Hello guys, মই গুৱাহাটীত আছো এতিয়া সন্ধিয়া হল অলপ ওয়ার্কআউট কৰিবলৈ ওলাই যাম আৰু ওয়ার্কআউটটো চাই থাকিব আমি ফাইনালি ওয়ার্কআউট জেগালে পাইছো এটো হৈছে গান্ধী মণ্ডপ আমি ইয়াতে অলপ ওয়ার্কআউট কৰি লম ৰানিং কিবা কিবি গান্ধী মণ্ডপ ये है पिंटू रनिंग करी आसु पहाड़ आमी ऊपर वाले गए आसु फाइव हंड्रेड मीटर आमी ऑलरेडी रनिंग करी लो आरु थाउजेंड मीटर आसे बागोड़ लगी से आरु पहाड़ ऊपर উঠি গৈ আছে বহুত ভাল লাগিছে আৰু গান্ধী মণ্ডপলৈ আৰু ফাইভ হাণ্ড্ৰেড মিটাৰ্ছ আছে ইফালে আৰু ফাইভ হাণ্ড্ৰেড মিটাৰ আছে আমি পামে আমার ডেস্টিনেশন আমি কমপ্লিট করি খালি আইছে নলো উড়াই দিব পাইছে আরে গান্ধী মণ্ডপ ইবালে আৰু 15 মিটার মান আছে ফাইনালি গান্ধী মণ্ডপ পালোই আমি উইদাউট টিকেট তাত সোমালো টিকেট কাউন্টারত বন্ধ হৈ আছিলে কাৰণে আৰু আমার জাতিৰ পিতা মহাত্মা গান্ধী ইয়াতে আছে দেখুৱাইছোঁ আপোনালোকক এইটো আমাৰ জাতিৰ পিতা মহাত্মা গান্ধী আৰু গান্ধী মণ্ডপৰ পৰা ভিউজটো আপোনালোকক দেখুৱাইছোঁ কিমান ভাল ভিউজ চাওক